নমস্কার যিসকল মানুহে এতিয়ালৈকে সরকারী টয়লেট পোৱা নাই সেই সকল মানুহে ভিডিওটোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাই থাকিব কিয়নো আকৌ নতুনকৈ আহি গ'ল সোণালী সুযোগ যিসকল মানুহে এতিয়ালৈকে সরকারী টয়লেট পোৱা নাই সেই সকল মানুহৰ কাৰণে চৰকাৰে নতুনকৈ আৰম্ভ কৰিছে অনলাইন এপ্লিকেশ্যন তো আপোনালোকে বিচাৰিলে নিজৰ নিজৰ হাতত থকা মোবাইল ফোনটো দিয়ে কিন্তু এক মিনিটত কৰিব পাৰে সরকারী টয়লেট পোৱাৰ কাৰণে অনলাইন এপ্লিকেশ্যন তো অনলাইন এপ্লিকেশ্যন কেনেকৈ কৰিব লাগিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাব আৰু মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব তো বলক ভিডিওটো আৰম্ভ কৰি এতিয়া আমি বিস্তাৰিত চাই লওঁ যে মোবাইলত কেনেকৈ সরকারী টয়লেটৰ অনলাইন এপ্লিকেশ্যন কৰিব লাগিব তো ইয়াৰ কাৰণে মই অফিচিয়েল ৱেবছাইটটো অপেন কৰি ৰাখিছোঁ আপোনালোকে যদি অপেন কৰিব নোৱাৰে তেন্তে ভিডিঅ'ৰ মাজত জনাই দিম অনুগ্ৰহ কৰি ভিডিঅ'টো চাই থাকক তো অফিচিয়েল ৱেবছাইটটো অপেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি আপোনালোকে অকণমান তলত আহিব স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে ৰাইট ছাইডত ইয়াতে বহুকেইটা অপশ্যন চাব পাৰিব ইয়াৰ মাজৰ পৰা এপ্লিকেশ্যন ফৰ্ম ফৰ IHSL যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে তলত লিখা চাব পাৰিব চিটিজেন ৰেজিষ্ট্ৰেশ্যন তো চিটিজেন ৰেজিষ্ট্ৰেশ্যন যে লিখা আছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত ইয়াতে প্ৰথমে নিজৰ নিজৰ মোবাইল নাম্বাৰখন বহাব তাৰপিছত নাম লিখিব তাৰপিছত জেণ্ডাৰ ছিলেক্ট কৰিব তাৰপিছত আপোনালোকৰ দিব লাগিব নিজৰ নিজৰ ফুল এড্ৰেছ তো এড্ৰেছটো দিয়াৰ পিছত তলত লিখা চাব পাৰিব ছিলেক্ট ষ্টেট তো এইটো অপশ্যনত ক্লিক কৰি 4 নম্বৰত আসাম যে লিখা আছে আসামৰ ওপৰত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে অকণমান তলত চাব পাৰিব কেপচা তো কেপচাকেইটা কেপচাৰ ঘৰত বহাই তলত ছাবমিট অপশ্যনত ক্লিক কৰি দিলে ৰেজিষ্ট্ৰেশ্যন হৈ যাব তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে লগইন পেজত গুচি আহিব লগইন পেজত গুচি অহাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিখন মোবাইল নাম্বাৰ দিছিল সেই মোবাইল নাম্বাৰখন এণ্টাৰ মোবাইল নাম্বাৰৰ ঘৰত বহাই দিব বহাই দিয়াৰ পিছত অকণমান তলত লিখা চাব পাৰিব গেট OTP তো গেট OTP অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰত এখন OTP আহিব OTPটো অহাৰ পিছত তলত এণ্টাৰ OTPৰ এটা ঘৰ পাব এইটো ঘৰত OTP কেইটা বহাই দিব বহাই দিয়াৰ পিছত আকৌ অকণমান তলত চাব পাৰিব কেপচা কেপচাকেইটা এণ্টাৰ ছিকিউৰিটি ক'ড যি লিখা আছে এইটো ঘৰত বহাই তলত ছাইন ইন অপশ্যনত ক্লিক কৰি দিব তো ছাইন ইন অপশ্যনত যেতিয়াই ক্লিক কৰি দিব আপোনালোকক দেখুৱাই আছোঁ আপোনালোকৰ সন্মুখত নতুনকৈ এনেকুৱা ইণ্টাৰফেচ আহিব তো অহাৰ পিছত ওপৰত লেফ্ট ছাইডত চাব পাৰিব থ্ৰী লাইন তো আপোনালোকে থ্ৰী লাইন অপশ্যনত ক্লিক কৰি দিব তো থ্ৰী লাইন অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা দুটা অপশ্যন আহিব ইয়াৰ মাজৰ পৰা নিউ এপ্লিকেশ্যন যি লিখা আছে নিউ এপ্লিকেশ্যন অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এপ্লিকেশ্যন ফৰ্মটো অ'পেন হ'ব অ'পেন হোৱাৰ পিছত ইয়াতে প্ৰথমে ষ্টেট নাম চাব পাৰিব তাৰপিছত ডিষ্ট্ৰিক্ট নেম যি লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ জিলাখনৰ নাম ইয়াতে ছিলেক্ট কৰি দিব তো জিলাখনৰ নাম ছিলেক্ট কৰাৰ পিছত ব্লক ছিলেক্ট কৰিব তাৰপিছত পঞ্চায়ত ছিলেক্ট কৰিব তাৰপিছত ভিলেজ ছিলেক্ট কৰিব তাৰপিছত হেবিটেশ্যন নেম যে লিখা আছে ইয়াতে আপোনালোকে ৰিভিনিউ ভিলেজটো ছিলেক্ট কৰি দিব তো কৰাৰ পিছত তলত আপোনালোকে নিজৰ নিজৰ নামটো লিখিব তাৰপিছত আধাৰ কাৰ্ডৰ নাম্বাৰ লিখিব তাৰপিছত আপোনালোকে লিখা চাব পাৰিব আই এম গিভিং মাই কনচাৰ্ণ যে লিখা আছে এইটো অপশ্যনত টিক কৰি তলত ভেৰিফাই আধাৰ নম্বৰ যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আধাৰ নম্বৰটো ভেৰিফাই কৰিব তাৰপিছত ফাদাৰ্ছ নেম দিব তাৰপিছত জেণ্ডাৰ অপশ্যনত ক্লিক কৰি মেল নে ফিমেল জেণ্ডাৰটো ছিলেক্ট কৰিব তাৰপিছত কেটেগৰী অপশ্যনত ক্লিক কৰি APL নে BPL কেটেগৰী ইয়াতে ছিলেক্ট কৰি দিব ছিলেক্ট কৰাৰ পিছত ছাব কেটেগৰী অপশ্যনত ক্লিক কৰি আপোনালোকৰ ছাব কেটেগৰীটো ছিলেক্ট কৰিব তাৰপিছত আৰু দুটা অপশ্যন লিখা চাব পাৰিব কাৰ্ড টাইপ আৰু কাৰ্ড নাম্বাৰ তো এই দুটা অপশ্যন আপোনালোকৰ ছিলেক্ট কৰিব নালাগে অট'মেটিক আহি যাব তাৰপিছত ইমেইল দিব তাৰপিছত আপোনালোকৰ এড্ৰেছ দিব তো এইখিনি দিয়াৰ পিছত আপোনালোকৰ দিব লাগিব বেংকৰ ডিটেইলছ তো বেংকৰ ডিটেইলছত প্ৰথমে আপোনালোকে নিজৰ নিজৰ বেংকৰ IFSC ক'ডটো লিখিব লিখি দিয়াৰ লগে লগে আপোনালোকৰ বেংকৰ নাম ব্ৰাঞ্চৰ নাম ব্ৰাঞ্চৰ এড্ৰেছ গোটেইখিনি তথ্য কিন্তু ইয়াতে এটা এটাকৈ আহি যাব আপোনালোকে কিন্তু ইয়াতে গোটেইখিনি তথ্য চাব পাৰিব তো এইখিনি চোৱাৰ পিছত লিখা চাব পাৰিব একাউণ্ট নাম্বাৰ তো এইটো ঘৰত একাউণ্ট নাম্বাৰটো বহাই দিব বহাই দিয়াৰ পিছত তলত চুজ ফাইল অপশ্যনত ক্লিক কৰি আপোনালোকে বেংক একাউণ্টৰ পাছবুকখনৰ এখন ফটো ইয়াতে আপলোড কৰিব আপলোড কৰাৰ পিছত তলত লিখা চাব পাৰিব এপ্লাই এপ্লাই অপশ্যনত ক্লিক কৰি দিলে কিন্তু ফাইনেলি এপ্লিকেশ্যনখন হৈ যাব তো যিসকল মানুহে এতিয়ালৈকে চৰকাৰী টয়লেট পোৱা নাই সেইসকল মানুহে বিচাৰিলে এনেকুৱাকৈ নিজৰ মোবাইল দি চৰকাৰী টয়লেট পোৱাৰ কাৰণে অনলাইন এপ্লিকেশ্যন কৰিব পাৰে তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পেলাই নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব